গুড মর্নিং এভরিওয়ান, কি খবর? ভালনে সকলোরে? মই গীতমন দত্তাই আপোনালোকক গীত কিস্তিবৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আৰু এতিয়া সময় প্ৰায় 10 বাজি গ'ল, ৰাতিপুৱা খোৱা বোৱা হৈ গ'ল। জানেই মই ব্লগটো সদায় 10 বজাৰ পাছতহে বেছিভাগ আৰম্ভ কৰোঁ, কিয়নো দিন ৰাতিপুৱা সময়খিনি বহুত লৰালৰি হয়। চ' আজিৰ ভিডিঅ'টো মই ইয়াৰ পৰাই ষ্টাৰ্ট কৰিছোঁ এতিয়াৰ পৰাই। আৰু দিনটো আজি কি কি কৰোঁ আপোনালোকে চাই যাব, আৰু লগতে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। আৰু যিসকলে পোনপ্ৰথমবাৰৰ বাবে মোৰ চেনেলটোত আহিছে, ভিডিঅ' চাইছে, তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। চ' আজিৰ ভিডিঅ'টো এতিয়াৰ পৰা আৰম্ভ কৰোঁ। আৰু এতিয়া মই আহি গ'লোঁ পাকঘৰলৈ। পাকঘৰত এতিয়া মই বনাবলৈ লৈছোঁ মাংস। আৰু মই আজি মুৰ্গী মাংসখিনি কোনো ধৰণৰ কোনো ধৰণৰ মছলা নোহোৱাকৈ বনাম। ইয়াতে কেৱল নিমখ তেল দি সানি থৈছোঁ আৰু লগত হালধি দিছোঁ আৰু অলপ ডাঙৰকৈ পিঁয়াজ দুটা কাটি দিছোঁ ডাঙৰকৈ। আৰু পিঁয়াজ আদা নহৰু এটা পেষ্ট বনাই ল'ম আৰু লগতে বিলাহীৰ এটা পেষ্ট বনাম। আৰু সেইখিনি দিয়ে আজি মই মাংসখিনি বনাম। এইখিনি মই বনাই ল'লোঁ, ইয়াতে আদা নহৰু পিঁয়াজ আছে আৰু লগতে বিলাহীৰ পেষ্ট। এইখিনি মই ভালদৰে ভাজি লৈ পেলাই ডাইৰেক্ট মাংসখিনি দি দিম। আৰু প্ৰথমতে মাংসখিনি পানী নিচিনা হৈ আছে, কিন্তু অলপ সময় এনেদৰে ভালদৰে ভজাৰ পাছত ইয়াৰ পৰা তেলখিনি নিজে নিজে ওলাই আহিবলৈ ধৰিব। আৰু মই এনেদৰে কম জুইত ভাজি থাকিম। আৰু এনেদৰে ভাজিয়ে মোৰ দেখিছেনে বাৰু তেলখিনি ওলাই আহিছে, একেবাৰে একো নিদিয়াকৈ এনেদৰে মই ভাজিছোঁ। আৰু শেষত মই এনেদৰে ইয়াতে মান ধনিয়া পাত অলপমান কাটি দি দিছোঁ, কিয়নো বেলেগ ধনিয়া নাই। আৰু এইখিনি মই এনেদৰে একোৱেই নাই ইয়াত মা মছলা, অকল আদা নহৰু আৰু পিঁয়াজ আছে আৰু বিলাহীৰ পেষ্ট আছে। চাওকচোন কেনেকুৱা ধুনীয়া হৈছে আৰু খাবলৈ বহুত বেছি টেষ্টি হৈছে। আৰু এনেদৰে মাংসখিনি মই কম জুইত ভাজি হৈ যাব। কি কৰি আছে সকলোৱে? মই ভাত পানী খাই বৈ আজৰি হৈ আহি গ'লোঁ আৰু এতিয়া প্ৰায় 3টামানে বাজিব হ'ল। ভাত খাই থাকোঁতেই এটা খবৰ শুনিলোঁ, যিটো নেকি খবৰটোৱে সঁচাকৈ মনটো একেবাৰেই বেয়া লগাই দিলে। মানে যিটোৰ কাৰণে ভয় হৈ আছিল সেইটোৱে ষ্টাৰ্ট হৈ গ'ল এতিয়া। মানে কি হৈছে, যিখিনি আমাৰ ইয়াতে এতিয়া আমাৰ ঘৰৰ ওচৰতেই প্ৰায় বহুতকেইটা পজিটিভ কেছ ওলাইছে আৰু মানে আমাৰ ওচৰে পাঁজৰে বহুত কেছ ওলাইছে, আৰু যিটোৰ কাৰণে নেকি বহুত বেছি চিন্তা হৈ গৈছে। এতিয়া অলপ আগত প্ৰায় মই গম পোৱালৈকে 21টা কেছ ওলাইছে আৰু ওলাব বুলি শুনি আছোঁ মানে আজিৰ দিনটোতে। চ' মানে ঘৰৰ ডাঙৰ মানুহখিনিৰ কাৰণে বহুত চিন্তা হৈ গৈছে, বয়সস্থ মানুহখিনিৰ কাৰণে মানে বহুত চিন্তা হৈ গৈছে। আৰু আগতে যিখিনি বাহিৰৰ পৰা আনিছিলে বাহিৰতে ৰাখি দিছিলে সেইটো কাৰণে ইমান চিন্তা নাছিলে, কিন্তু এতিয়া মানে একো ট্ৰেভেল হিষ্ট্ৰি নথকা মানুহৰো হৈ গৈছে ন, সেইটো কাৰণে বহুত চিন্তা হৈ গৈছে। আৰু খবৰটো পোৱাৰ পাছত মানে কিবা মনটো কিবি লাগি গ'লগৈ। আৰু এতিয়া সঁচাকৈ মানে কিনো হৈছে ন, তেওঁ ন কিছুমান মানুহে গম পায় নে এতিয়াও ছিৰিয়াছলি লোৱা নাই। মানে কিছুমানেতো ভাবি আছে এইবিলাক ভাওনাহে ডেনহে সেইবিলাক কৈ আছে মানে এতিয়াও কিছুমান মানুহে। মানুহবিলাকে কিছুমানে ছিৰিয়াছলি একোৱেই লোৱা নাই, কিন্তু কিছুমানৰ কাৰণে যে বাকী গোটেই মানুহখিনি প্ৰব্লেমত পৰিব। এতিয়া মানে কি হৈছে ন, বিশেষকৈ ইমান এগালমান মানুহ যদি এটা মানুহৰ পৰা 10-20টা মানুহৰ হৈ যায়, আকৌ সেই 10-20টাৰ পৰা কিমান মানুহ হৈ যাব ন। মানে মানুহবিলাকে কোনো ছিৰিয়াছলি লোৱা নাই অ' কথাবিলাক, মানে কি যে হ'ব ন, চিন্তাই হৈছে। মইতো পূৰা ঘৰৰ বাহিৰেই ওলোৱা নাই, কাৰণ আমাৰ ওচৰতে পজিটিভ কেছ ওলাইছে আৰু ঘৰৰ বাহিৰেই হোৱা নাই মই। আৰু আপোনালোককো ক'ম যে বিনা কাৰণত একো কাৰণ নোহোৱাকৈ ইনেই যাতে ক'লৈকো ওলাই নাযায়, ক'তো নাযায়, মানে ক'লৈকোৱে নাযাব। কাৰণ আমাৰবিলাকৰ ধৰক আমাৰতো বয়সৰ মানুহ একো নহ'বও পাৰে, কিন্তু আমাৰতকৈ ওপৰ চামত যদি কিবা এটা হ'বলৈ বুলি হয় কি হ'ব ন, কি হ'ব নহয়। পিছে এতিয়া মই বেলেগ এটা কাম কৰোঁ বুলি ভাবিছোঁ, চ' আগত বস্তুটো গোটাই লওঁ দেই গৈ পাই। কামটো হ'ল এইটো কামটো, কাৰ কাৰ এইটো প্ৰব্লেম হয় কওকচোন, মোৰ চুলিখিনি চাব, কাৰ তলৰখিনি পুৰা কাৰ হৈ গৈছে, কাৰ হৈ থাকে তলৰখিনি পুৰা পাক খাই খাই থাকে, বুজিছে? এইটো প্ৰায়ে হৈ থাকে, মানে আপোনাৰ শ্বেম্পু কৰাৰ দিনা বুলি নহ'ব পাৰে, মানে অলপ পাছত অলপ সময় শ্বেম্পু কৰাৰ অলপ সময় পাছতে ধুনীয়াকৈ কাৰ হৈ যায়। আৰু বেয়া নাপাওঁ বাৰু, মই ভালেই পাওঁ, কিন্তু এতিয়া এইখিনি নাকাটো,
Suti nokor lo, lop man suti gue tuh kalo kalah lagi, karena di golok golok, mau beberapa hari kota kan asli, so, karena gue fresh tete, kita lama, gue sih kan agak tua nih kayak udah hati ya. Kek kamar suri kini bandingnya thong bersih kan, kamar karena di teru garam di lisan, pintu ketiru mana lalap suri mau dekli hal lagi, dia apa? Umur aja di rumah kita udah, itu style. Potapot, kaki dulu, ayo, apalagi kamu bisa nabo. Kini kok harusnya karena mau anniversary saya kasih lihat ini, dia kini tuh beberapa hari dikeluar gitu lah, jadi kayak new haircut. So kini kati lalu, lalu gimana kini kati boleh dia harus apa nih?
মোৰ এটা কথা হয় কি জানে যেতিয়া মই চুলিখিনি কাটিব মন গৈ থাকে কিন্তু কটাৰ পাছত কিন্তু মোৰ বহুত বেয়া লাগে সেইটো কাৰণে পাছফালৰখিনি কটাই নাই কটাৰ পাছত বহুত বেছি বেয়া লাগে মানে কেলে কাটিলেও লাগে কিন্তু তাৰ আগত কিন্তু কাটো কাটো লাগি থাকে তো আজি ইয়াত চাইটটো ষ্টাইল দি দিলোঁ অলপ আৰু কেনেকুৱা লাগিছে আপোনালোকে জনাব আৰু মোৰ নিচিনা কাৰ কাৰ হয় সেইটোও জনাব যে চুলিখিনি কটাৰ পাছত কাৰ কাৰ বেয়া লাগে চ' এতিয়া মই এইখিনি ঠিক ঠাক কৰি আহোঁ মানে এইখিনি ৰুমত থাকিলে বেয়া হ'ব গতিকে এইখিনি কৰাৰ পাছত আপোনালোকক ত' আহি গ'লোঁ মই যিকেইটা কাম আছিলে কামকেইটা কৰি ল'লোঁ আৰু চুলিখিনিও পেলাই থৈ আহিলোঁ ত' এতিয়া ভাবিছোঁ যে ভিডিঅ'টো ইমানতে শেষ কৰোঁ আৰু চাওক না কেনেকুৱা লাগিছে জনাব দেই মোৰ চুলিখিনি আগটো মানে চুলি ষ্টাইলটো আৰু মই প্ৰায় এনেকৈয়ে থাকে হয় মোৰ চুলিখিনি কিন্তু বহুদিন হ'ল কটা নাছিলোঁ আৰু আজি কাটি দিলোঁ সময় পাই আৰু কেনেকুৱা লাগিছে মোক আপোনালোকে জনাবলৈ একেবাৰে নাপাহৰিব আৰু আজিৰ ভিডিঅ'টো মই ইমানতে শেষ কৰি দিওঁ আৰু যদিহে ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু যিসকলে পোনপ্ৰথমবাৰৰ বাবে মোৰ চেনেলটোলৈ আহিছে তেওঁলোকে তলত এইফালে আছে নে এইফালে আছে তলত থকা ৰেড যিটো বাটন হয় সেইটো ছাবস্ক্ৰাইব বাটনটো সেইটো ক্লিক কৰি দিব আৰু লগতে তাৰ কাষতে থকা বেলটো বজাই ঘণ্টাটো বজাই দিব যাতে বজাই পেলাই আপুনি তাতে অল বুলি আহিব সেইটো অল কৰি দিব যাতে মোৰ আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যনবিলাক আপোনালোকৰ ফোনত যায় গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ আৰু ভিডিঅ'টো কেনে পালেতো জনাবই চ' আজি ভিডিঅ'টো ইমানতে শেষ কৰি দিওঁ বুলি ভাবিছোঁ বাই বাই